নমস্কাৰ টেকনিক বাই লালচান চেনেলৰ সমূহ দৰ্শকলৈ আন্তৰিক অভিনন্দন জ্ঞাপন কৰিছোঁ। আপোনালোকক আজি সম্পূৰ্ণ নতুন নীতি বস্তু দেখাম। আপোনালোকে ভুলতে এই কামকেইটা নকৰিব। ইয়াতে 5টা কামৰ কথা কোৱা হৈছে। এই 5টা কাম ভুলতে কেতিয়াও নকৰিব, তেনেহ'লে কিন্তু আপুনি বিপদত পৰিব পাৰে। এই 5টা কাম কি সাৱধান হওক। এই 5টা ভুল কেতিয়াও নকৰিব, কাৰণ এই 5টা ভুল কৰিলে আমি বিপদত পৰিব। আপোনাৰ 5টা ভুলে খালী কৰিব দিব পাৰে আপোনাৰ বেংক একাউণ্ট। প্ৰতিগৰাকী গ্ৰাহকক সতৰ্ক কৰি দিছে SBIয়ে। OTP পিন CVV লৈ সাৱধান হওক। আপুনি প্ৰবঞ্চকে চতুৰালিৰে আপোনাৰ পৰা লৈ যাব পাৰে OTP পিন CVV নং, জন্মৰ তাৰিখ, ডেবিট ক্ৰেডিট কাৰ্ডৰ নম্বৰ, বেংক ইউজাৰৰ ID, পাছৱৰ্ড কাকো ভুলতো এইকেইটা নজনাব, কিয়নো গোপনে ৰাখক ডেবিট ক্ৰেডিটৰ কাৰ্ডৰ পিন নম্বৰ, OTP CVV নম্বৰ এইবিলাক কাকো নজনাব। ATMৰ কোনো তথ্যই নিদিব অথবা মোবাইলত সংৰক্ষণ কৰি নথব। কেতিয়াবা আপোনাৰ বন্ধুৱে আপোনাক হেক কৰিব পাৰে। RBI, SBI, আৰক্ষী অথবা কোনো নাম লৈ প্ৰবঞ্চকে বিচাৰিব পাৰে একাউণ্টৰ সবিশেষ তথ্য। সেই তথ্য আপুনি ভুলতে কেতিয়াও নিদিব। কোনো কাৰণতে ফোন কলত নজনাব আপোনাৰ বেংকৰ তথ্য। এই বেংকৰ পৰা আপোনাক কেতিয়াও ফোনযোগে তথ্য নিবিচাৰে। কেতিয়াও বেংকে আপোনাৰ পৰা OTP পিন CVV UPIৰ তথ্য ফোনযোগে নলয়। এইটো প্ৰবঞ্চক হ'ব পাৰে, ইয়াৰ পৰা আপুনি সাৱধান হৈ থাকক। কেতিয়াও বেংকে আপোনাৰ পৰা OTP পিন CVV UPIৰ তথ্য নলয়। এইকেইটা ভুলতো কাকো ফোনযোগে নিদিব। এইবিলাক প্ৰবঞ্চকে এতিয়া অল ভাৰতবৰ্ষতে ইয়াৰ জাল পেলাইছে। ফোন নম্বৰ, মেইল বিচৰা এপ মোবাইলত ডাউনলোড কৰাৰ পৰা বিৰত থাকক। ইয়াতো আপোনালোকৰ বিপদ হ'ব পাৰে। মেইল বা মেছেজত অজ্ঞাত লোকে প্ৰেৰণ কৰা লিংকত ক্লিক নকৰিব। ইয়াতো আপোনালোকৰ বিপদৰ আশংকা আছে। বহুতে কিন্তু এই প্ৰবঞ্চনাৰ জালত ফচি গৈ তেওঁৰ একাউণ্ট সৰ্বহাৰা হৈছে, একাউণ্টৰ টকা উদং হৈছে। মেছেজ, মেইল অথবা সামাজিক মাধ্যমত লোভনীয় অফাৰত ভুল নাযাব, নহ'লে বিপদ হ'ব পাৰে আপোনাৰ, কাৰণ আপোনাৰ বেংক একাউণ্ট সম্পূৰ্ণ খালী হৈ যাব পাৰে। তো ভিউয়াৰ্ছ, ভিডিঅ'টো সতৰ্কতামূলক আছিল। আপোনালোকে ভিডিঅ'টো ভাল পালে লাইক কৰিব, ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। ধন্যবাদ।